আজি দেশে আজাদী কা অমৃত মহোৎসৱৰ 75 বছৰ উদযাপন কৰিছো। ভাৰত কেনেকুৱা হ'ব লাগে ইয়াৰ কল্পনা আজি গাঁৱত থকা লোকসকলেও সেই লোকসকলক সুধক যিসকলে প্ৰজন্ম প্ৰজন্ম ধৰি এটাই সম্পত্তি পৌৰাণিক সম্পত্তিৰ ওপৰত বাস কৰি আছে কিন্তু তেওঁলোকে নিজৰ ঘৰৰ স্বামিত্বৰ অধিকাৰ সম্পূৰ্ণ ৰূপত প্ৰাপ্ত হোৱা নাই কিন্তু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বিচাৰধাৰাই পঞ্চায়তী ৰাজ দিৱস 24 এপ্ৰিল 2020 এক স্বামিত্ব যোজনাৰ আৰম্ভ কৰিলে আৰু এই যোজনাৰ অধীনত আজি দেশত সেই লোকসকলে যিটো বছৰ বছৰ ধৰি পূৰ্ণ হোৱা নাছিল ড্ৰনেৰে ইয়াৰ সম্পূৰ্ণ ছবি তুলি ৰাজ্য চৰকাৰৰ সৈতে লগ লাগি ই সম্পত্তি কাৰ্ডৰ অধিকাৰ পালে কেৱল অধিকাৰেই পোৱা নাই বৰং ই জীৱনৰ কাৰণে এটা মাইলৰ খুঁটি হিচাপে পৰিগণিত হ'ল সেই মাইলৰ খুঁটি হ'ল চহৰত থকা আমাৰ ঘৰ সম্পত্তি আমাৰ হয় আৰু বেংকেও তাৰ ওপৰত ঋণ দিয়ে কিন্তু গাঁৱত মোৰ ঘৰটো থাকে কিন্তু তাৰ ওপৰত বেংকে ঋণ নিদিয়ে যেতিয়া ই সম্পত্তি কাৰ্ড কেন্দ্ৰ চৰকাৰ আৰু ৰাজ্য চৰকাৰৰ দুয়োটাৰে সহযোগিতাত আমি লাভ কৰোঁ তেতিয়া বেংকেও আমাক ঋণ দিবলৈ সাজু মই কৈছোঁ যে নৰেন্দ্ৰ মোদীৰ বিচাৰধাৰাৰ কাৰণে এতিয়া জনসাধাৰণে স্বামিত্ব ই মালিকীস্বত্বৰ অধিকাৰৰ লাভ আদায় কৰিব পাৰিছে গাঁৱৰ মানুহে পঞ্চায়তৰ অধীনত নিজৰ ঘৰৰ যিবোৰ কাজিয়া পেচাল হৈছিলে সম্পত্তি বিবাদক লৈ এতিয়া সেইবোৰ বন্ধ হৈ গ'ল য'ত তেওঁলোকে ই মালিকীস্বত্বৰ অধিকাৰ পাইছে এতিয়া পঞ্চায়তে তাত গৈ মাত মাতিব লগা কোনো প্ৰয়োজন নাই এতিয়া তেওঁলোকৰ জীৱনলৈ এটা নতুন ৰেঙনি আহিছে সম্পত্তি কাৰ্ড দেখুৱাই বেংকৰ পৰা ঋণ লৈছে নিজৰ অধিকাৰৰ সৈতে নিজৰ সম্পত্তিক সুন্দৰ কৰিবলৈ আৰম্ভ কৰিছে নিজৰ সম্পত্তিক নিজৰ ইচ্ছা অনুসৰি সজাই তুলিছে এয়া এক নতুন ধাৰণাৰ সৈতে জীৱনটো নতুনকৈ আৰম্ভ কৰাৰ এটা সুযোগ পোৱা গৈছে স্বামিত্ব যোজনা অহাৰ লগে লগে ড্ৰোনৰ ব্যৱহাৰ হ'ল এতিয়া দেশত এভিয়েশ্যন বিভাগে ড্ৰোনৰ 3-দিনীয়া প্ৰদৰ্শনীও কৰিলে আৰু এইটো দেখুৱালে যে এই যিটো টেকনিকেল কোর্স হয় যিটো কণ্টিনিউয়াস অপাৰেটিং ৰেফাৰেন্স ষ্টেচন অৰ্থাৎ এই কোর্সৰ জৰিয়তে চৰকাৰে নিজৰ সম্পত্তিৰ অধিকাৰৰ ৰেকৰ্ড ডিজিটেল মেপিং এনে এক ডাঙৰ পদক্ষেপ স্বামিত্ব যোজনাৰ দ্বাৰা গ্ৰহণ কৰিছে পঞ্চায়তত বতৰ বিজ্ঞান বিভাগৰ সৈতে লগ লাগি এটা এপ তৈয়াৰ কৰাৰ কথা চলিছে যি এতিয়া ৰেডিঅ' বা টিভি বা আন কিহবাৰ বাহিৰে নিজৰ পঞ্চায়ততে এতিয়া এটা এপৰ মাধ্যমেৰে বতৰৰো খবৰ লাভ কৰিব যিসকল গাঁৱত বাস কৰা লোক আছে তেওঁলোকৰ জীৱনলৈ এটা ডাঙৰ পৰিৱৰ্তন আহিব স্বামিত্ব কেৱল তেওঁলোকৰ অধিকাৰকেই নহয় দৰিদ্ৰক ন্যায় প্ৰদানৰো এটা ৰাস্তা হ'ব কিয়নো মানুহে সকলোকে মিছা ক'ব পাৰে কিন্তু স্বামিত্বৰ অধীনত ই ডিজিটেল যি সম্পত্তি কাৰ্ড তেওঁলোকে পাব তাক নোৱাৰে মিছাকে ক'ব এতিয়াতো নতুন আৰম্ভণি এইটো ক্ষেত্ৰত হ'ব ছাৰ্ভিচ ছেক্টৰ আজি যদি ড্ৰোনৰ মাধ্যমেৰে কাৰোবাৰ ওচৰলৈ ঔষধ পঠাব লগা হয় সেয়া তেওঁৰ ঘৰলৈকে একেবাৰে তেওঁৰ দুৱাৰমুখত গৈ পাবগৈ কাৰণ এই ডাটা ইমান বৃহৎ পৰিমাণৰ ডাটা হ'ব কেৱল দেশৰ ভিতৰত এক নতুন কৰ্মসংস্থাপনৰো ই সুবিধা সৃষ্টি কৰিব স্বামিত্ব যোজনাক সকলোৰে কাষলৈ লৈ যোৱাৰ আমি লক্ষ্যও নিৰ্ধাৰণ কৰিছোঁ আমি ইয়াক অমৃত মহোৎসৱৰ উপলক্ষে দেশৰ সকলো গাঁও গৈ পোৱাৰ কাৰণে আমি ব্যৱস্থা গ্ৰহণ কৰিছোঁ আৰু স্বামিত্বক লৈ চিন্তা নকৰিব কোনেও ইয়াৰ কাৰণে ভয় খাব নালাগে এই স্বামিত্বই আপোনাৰ জীৱনলৈ পৰিৱৰ্তন আনিব আপোনাৰ জীৱনলৈ আনন্দ আনিব মোদীৰ সপোন হৈছে গাঁও হওক বিবাদবিহীন আৰু বিবাদবিহীন হৈ থকাৰ কাৰণে এই স্বামিত্বতকৈ ডাঙৰ আৰু কোনো একো উপায় হ'ব নোৱাৰে যি বিবাদবিহীন অলপতে যোৱা 24 এপ্ৰিল 2022 মোদীয়ে
জম্মু কাশ্মীৰৰ পৰা। এই স্বামিত্বক লৈ জনসাধাৰণক ই কাৰ্ড দিলে, মাটিৰ ই কাৰ্ড দিলে, সেয়াও টেকনিকেল বিষয়। মই ভাবোঁ যে আজি দেশৰ ভিতৰত সকলো লোকে ইয়াৰ প্ৰশংসা কৰিছে। বিশ্বত মই ইয়াৰ ওপৰত কোনো বিতৰ্ক কৰিব খোজা নাই, কিন্তু বিশ্বত এই প্ৰয়াস ভাৰতৰ কাৰণে আশ্চৰ্যম্বিত কৰিব পৰা প্ৰয়াস। আৰু আহক আমি সকলোৱে মিলি মোদীয়ে যি গাঁৱৰ আনন্দৰ সপোন দেখিছে স্বামিত্বৰ মাধ্যমেৰে, ই ডিজিটেল যি সম্পত্তি কাৰ্ড হ'ব, ইয়াৰ মাধ্যমেৰে এখন আনন্দময় গাঁও, এখন কৰ্মসংস্থাপনযুক্ত গাঁও, এখন বিবাদবিহীন গাঁও, সেই গাঁৱৰ কল্পনা কৰোঁ। আৰু এই স্বামিত্ব নিজেই সমগ্ৰ দেশতে এক নিদৰ্শন দাঙি ধৰিব আৰু কৰি আছে।